প্ৰশ্নটো আপোনালোকে সুধিব বুলি মই জানো। মোৰ কালিৰে পৰা আপুনি বুজি পাইছে যে মই অলপ মানে বৰ দুখিত হৈ আছোঁ যে মোৰ ককা দেউতা এইবিলাক স্মৃতিয়ে মোক খুন্দিয়াই আছে। সেইকাৰণে মই মোৰ ষ্টেটমেণ্টটো মুখ্যমন্ত্ৰীয়ে যিটো প্ৰতিক্ৰিয়া দিছে মই লিখি আনিছোঁ, কাৰণ মই সেইখিনি কথা এতিয়া মই আজি নক'লেওতো নহ'ব, মই পঢ়ি দিছোঁ আপোনালোকক। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ উপৈনত গুপ্তচৰ বাৰ্তা সম্পৰ্কত দিয়া প্ৰতিক্ৰিয়াৰ প্ৰত্যুত্তৰ মই লিখি দিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ উপৈনত গুপ্তচৰে সঠিক বাৰ্তা দিয়াত ব্যৰ্থ হৈছে, তেওঁ ইণ্টেলিজেন্স ফেইলাৰ। ঘাটোৱাৰ ডাঙৰীয়া ৰাজীৱ ভৱনৰ এখনো সভাত উপস্থিত নাছিল, আৰু যিবোৰ সভা আমাৰ হৈছিলে সেইবিলাক আলোচনাৰ নিচিনা বহি পেলাই যে মুখামুখি কথা পতা, য'ত হাত চাপৰি কোনো পৰিৱেশ নাছিলে। গগন বৰা ডাঙৰীয়াও গৈছিলে, এখেতক প্ৰশ্ন সোধা হৈছে, উত্তৰ দিছে, ইয়াত হাত চাপৰি কোনো চান্স নাছিলে। আৰু লিলি হোটেলৰ সভাত ঘাটোৱাৰ ডাঙৰীয়া যিহেতু প্ৰাক্তন সভাপতি, ছিনিয়ৰ মষ্ট লিডাৰ, সেইকাৰণে তেখেত তাৰ পাৰ্টিচিপেণ্ট নাছিলে মিটিংখনত, গেষ্ট আপোনাৰ আছিলে, মই পাৰ্টিচিপেণ্ট নাছিলোঁ। আমাৰ বাকীসকল লিডাৰে আলোচনা বিলোচনা কৰি আমাক পৰামৰ্শ দিছিলে যে এনেকৈ ৰাস্তাত কংগ্ৰেছ দলটো যাব লাগে। গতিকে 100% মুখ্যমন্ত্ৰীৰ এই গুপ্তচৰবিলাক উপৈনত ইনফৰ্মেশ্যন কাৰেক্ট দিব পৰা নাই। সকলোৱে দিহা পৰামৰ্শ দিছিল, কিন্তু চূড়ান্ত সিদ্ধান্ত কি হ'ব, মিটিংখনৰ যিটো আউটকাম, সেইটো দায়িত্ব মোৰ, সেইটো পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া প্ৰাক্তন সভাপতি, মই সভাপতি। এতিয়া কি চূড়ান্ত সিদ্ধান্ত হ'ব আৰু তাক ইমপ্লিমেণ্টেশ্যনৰ যিটো কৰ্তৃত্ব, সেইটো মোৰ। কালিলৈ আমি মিটিংবিলাকৰ পাছত কি কি কাৰ্যসূচী ল'ম, যিটোৱে CMক হতবাক কৰি তুলিছে, সেই কাৰ্যসূচী আমি ল'ম, সেইটো মোৰ নেতৃত্বত হ'ব, মোৰ দায়িত্বত হ'ব আৰু মোৰ কৰ্তৃত্ব। সেইটো সভাখনে মোক ৰুটমেপ বনাই দিছে, ৰুটটোত চলিয়াত আগত মই যাম। গতিকে মুখ্যমন্ত্ৰীয়ে গোটেই তথ্য বিভাগ, দ্বিতীয়তে আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে অসম কংগ্ৰেছৰ তিনিদিনৰ সভাৰ অন্তত মুখ্যমন্ত্ৰীয়ে চকী এৰি দিম বুলি কৈছে। আপুনি চাব, কিন্তু ফিল্ডত নমাই নাই, তিনিদিন মিটিং হোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে চকী এৰি দিম বুলি কৈছে। আৰু যি সময়ত সেই কথাটো কৈছে, আপোনালোকে টিভি ফুটেজটো আকৌ চাব, পুৰা নাৰ্ভাছনেছটো CMৰ মুখত ওলাই পৰিছে, তেওঁ দেখা পাইছে এক্স CMটো, যেতিয়া তেওঁ কৈছে যে কংগ্ৰেছে মোক ইমান আক্ৰমণ কৰিব নালাগে, মই লাগিলে চকী এৰি দিম, সেইবুলি কওঁতে তেখেতৰ মুখত, তেখেত যে প্ৰাক্তন মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে, সেইটো চকু মুখত স্পষ্টকৈ ওলাই পৰিছে। আৰু এইটো এই মুখখন চালে কালি গম পায় যে বতাহে যে গতিপথ সলনি কৰিছে, সেইটো তেখেতৰ পূৰ্বানুমানটো যে হৈছে, সেইটো তেখেতৰ মুখত ওলাই পৰিছে। আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজি পৰামৰ্শ দিছোঁ যে ক্ষমতা হেৰুৱালে ঘপককৈ যদি গম নাপায় আগতীয়াকৈ, তেতিয়া কেতিয়াবা আঘাত অন্তৰত বহুত জোৰছে লাগে। কিন্তু আপুনি যে মানসিক প্ৰস্তুতি চলাইছে ক্ষমতা হেৰুৱাবৰ কাৰণে, চকী এৰিবৰ কাৰণে, যে আপুনি কালিৰ পৰা যে আমাৰ মিটিং তিনিখন হৈ যোৱাৰ পাছত, যে তিনিদিনৰ মিটিঙৰ পাছত যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে মানসিক প্ৰস্তুতি চলাইছে, এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কাৰণে বৰ ভাল হৈছে। কিন্তু ঘপককৈ ক্ষমতা গ'ল বুলি যদি আপুনি খবৰ পাই যায়, তেতিয়া আপোনাৰ অন্তৰ আঘাতটো বহুত জোৰছে লাগিব। এতিয়া আপুনি অলপ দুবছৰ প্ৰেক্টিচ চলি থাকিব যে মোৰ CM যাব, CM যাব, গতিকে আপোনাৰ বিষটো বুকুৰ অলপ লাহে লাহে কমি যাব। কিন্তু মুখ্যমন্ত্ৰীৰ কথাৰ পৰা এটা প্ৰমাণ হ'ল যে তেখেতক ক্ষমতাৰ পৰা অপসাৰণ কৰিব পৰা ক্ষমতা আৰু শক্তি কংগ্ৰেছৰ আছে। কংগ্ৰেছৰ গোটেই মানুহখিনি যদি তিনিদিন একত্ৰিতভাৱে বহে, তিনিদিন, তাৰপাছত মুখ্যমন্ত্ৰীয়ে নিজে কৈছে আত্মসমৰ্পণ, চকী এৰি দিম, তাৰমানে তেখেতে মানি ল'লে যে কংগ্ৰেছৰ ইমান শক্তি আছে, কংগ্ৰেছৰ গুৰিত এনেকুৱা অস্ত্ৰ আছে যি অস্ত্ৰৰে তেখেতক ৰাজনৈতিকভাৱে আমি পৰাস্ত কৰিব পাৰোঁ। ৰাজনীতিত আমি মুখ্যমন্ত্ৰীৰ পৰা শিকিছোঁ চল বল কৌশল, সাম দাম দণ্ডভেদ, এইটো থাকিব। চল বল কৌশল যিটো বিষয়লৈ লৈ তেখেতে কৈছে যে এইটো কংগ্ৰেছে কৰাতকৈ মই চকু এৰি দিম, এইটো আমি ডিটাৰমাইন যে সাম দাম দণ্ডভেদ, চল বল কৌশল থাকিব। কাৰণ
সোনিয়া গান্ধীক ঘৰ জ্বলাব লাগে বুলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল। ৰাহুল গান্ধী ডাঙৰীয়াৰ ডি এন এ পৰীক্ষা হ'ব লাগে বুলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল। ইন্দিৰা গান্ধীৰ জন্মদিনত ৱৰ্ল্ড কাপ ক্ৰিকেট পতাটো ভুল বুলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল মুখ্যমন্ত্ৰী হিচাপে। গতিকে সাম দাম দণ্ডভেদ চল বল কৌশল, আপুনি কোনোবাই যদি ভাবিছে যে একপক্ষীয় হ'ব নহয়, তেখেতৰ নিচিনাই আমিও সেই পথলৈ এতিয়া গৈ আছোঁ। মানুহে ব্যথিত হৈছে বুলি কৈছে, এইটো স্বাভাৱিক, কিন্তু দায়িত্ব মোৰ, এতিয়া সভাপতি মই, যি হ'ব আন্দোলন হ'ব, কাৰ্যসূচী হ'ব, স্প্ৰেছ মিট হ'ব, অন্য কিবা হ'ব কংগ্ৰেছ দলৰ, সেইটো সন্মুখত সভাপতি থাকিব, সদায় সন্মুখত সভাপতি থাকিব। আৰু এনে ৰাজনীতি নোহোৱাই ভাল বুলি কৈছে, এৰি দিয়ক তেখেতক।